হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকৰ মাজলৈ পুনৰ এবাৰ এটা খুব ধুনীয়া ৰেডমি নিউ লুকছ নিউ ডিজাইন এটা মডেল লৈ আহিছোঁ মই। বেছি দেৰি নকৰোঁ বন্ধুসকল, খুব কম সময়ৰ ভিতৰত আপোনালোকক আনবক্সিং কৰি দেখাম। হয়তো আপোনালোকে যিসকলে মোক ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকে হয়তো জানে যে মই খুব বেছিক ডিটেইলছৰ সৈতে ভিডিঅ'বিলাক আনবক্সিং কৰি পেলাই বনাওঁ, কিয়নো আপোনালোকে বেছিক ডিটেইলছৰ সৈতে পাৰচেছ কৰিবলৈ সুবিধা হ'ব। বহুত বেছি ডিটেইলছ নকওঁ, আপোনালোকে চাই যাওক। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক এতিয়া নতুনকৈ চাইছে তেওঁসকলেও চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদি আপোনালোকে পিছলৈ এনেধৰণৰ ভিডিঅ' চাব বিচাৰে। ঠিক আছে বন্ধুসকল, বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া। বন্ধুসকল, ফাৰ্ষ্টতে আমি দেখা পাওঁ ইয়াতে লিখা আছে, চাওক, ইণ্ডিয়ান নাম্বাৰ 1 স্মাৰ্টফোন ব্ৰেণ্ড। সকলোতে লিখা থাকে, হয়তো এনেকুৱা নহয় যে আপোনাৰ ৰেডমিত লিখা আছে বা আন বেলেগ মডেল লিখা। সকলো ব্ৰেণ্ডে চবেই ইণ্ডিয়ান নাম্বাৰ 1 ব্ৰেণ্ডেই হয় বুলি কয়। বাৰু বাই দ্য ৱে চবৰে নিজৰ চইচ থাকে, তো চইচ অনুযায়ী আপোনালোকে ইণ্ডিয়ান নাম্বাৰ 1 ব্ৰেণ্ড ক'ব। এনেইটো আপেল হয়, আইফোন ইণ্ডিয়াৰ নাম্বাৰ 1 ব্ৰেণ্ড বুলি মই কওঁ, মোৰ অপিনিয়ন। ঠিক আছে, সেইখিনি ডিটেইলছ আমি নকওঁ এতিয়া নেক্সট তললৈ আহোঁ। ফোনটোৰ আপোনাৰ ইয়াতে দেখিছে আপোনালোকে ফোন ডিজাইনটো ইয়াতে গোটেইখিনি আছে। বক্সটো ঠিক দেখিব এনেধৰণৰ হোৱাইটত আপোনাৰ এনেধৰণৰ দেখাইছে। নেক্সট আহিলে ইয়াতে মডেল নাম্বাৰটো ৰেডমি নোট 11T 5G। বন্ধুসকল, এইটো 5G মডেল। আৰু মোৰ ওচৰত যিটো ভেৰিয়েণ্ট আছে 6GB এণ্ড 128GB। ইয়াতে কেইবাটাও মডেল আপোনালোকে পাব। 6GB 64GB পাব, আৰু 6GB 128GB আৰু 8GB 128GB। ঠিক আছে বন্ধুসকল, ইয়াৰে ছাইডত অকণমান ডিটেইলছ আছে, মই দেখাইছোঁ। MRP আছে 20,999 ৰুপিজ। আৰু বাকী ইয়াতে য'ত আপোনালোকে ফোনটো মানে মেনুফেকচাৰ হৈছে তাৰ ডিটেইলছখিনি আছে। সেইখিনি বাৰু মই প্ৰেজেণ্টত নকওঁ, সেইখিনি আপোনালোকে হয়তো সকলোৱে জানেই। ফোনটো নতুন মডেল, আৰু এতিয়া IMEI ডিটেইলছখিনি আছে। আৰু ভেৰিয়েণ্টটো লিখা আছে 6GB 128GB। এতিয়া লিখিছে মেড ইন ইণ্ডিয়া। মেড ইন ইণ্ডিয়া নহয়, চাইনা হয়। আৰু বক্স ঠিক আছে, বেছি দেৰি নকৰোঁ। বক্সৰ ভিতৰত কি কি আছে চাওঁ। মই ষ্টিকাৰটো আঁতৰাই লওঁ, তাৰপিছতে বক্সৰ ভিতৰত কি কি আছে আমি দেখা পাম। ময়ো বহুত এক্সাইটেড হৈ আছোঁ এইটো মডেল চাবৰ কাৰণে, আৰু মোৰ লগতে আপোনালোকো উপভোগ কৰক কেনেধৰণৰ হয় মডেলটো দেখিবৰ কাৰণে। বক্সটোচোন খোলাই নাযায়, হাৰ্ড হয় বহুত। ফাইনেলি বক্সটো খোলা গৈছে। ঠিক আছে, এইটো মই ছাইডত ৰাখোঁ। ফাৰ্ষ্টতে আমি দেখা পাওঁ সৰু এটা কেছ মানে কভাৰ টাইপ আছে। এতিয়া আপোনাৰ বিশেষকৈ সকলো মডেললে কভাৰ আৰু ডকুমেণ্টেশ্যনখিনি ৰাখে। এইখিনি ডকুমেণ্ট, এইখিনি সাধাৰণতে কোনো পঢ়ি নাচায় আজিকালি, বা আমিও নাচাওঁ। আৰু বন্ধুসকল, মই এটা খুব মন কৰিছোঁ, মই আপোনালোকক আগতীয়াকৈ সেইটো জনাই লওঁ। এইটো কেছটো ছাইডত ৰাখিলোঁ, গতিকে এটা বস্তু মই আপোনালোকক জনাই আছোঁ। এইটো বস্তু চাওক, MI আগতে লগ'টো আছিল স্কোৱাৰ টাইপ, আজিকালি MI লগ'টো হৈ গৈছে এনেকৈ ৰাউণ্ড টাইপ। এইটো পাৰ্চনেলি মোৰ ভাল লাগে। ঠিক আছে, মই এইটো ছাইডত ৰাখোঁ। ইয়াৰ পিছতে আহিল কেছটো। বন্ধুসকল, কেছটো নৰ্মেল, বহুত ভালো নহয় বহুত বেয়াও নহয়, নৰ্মেল কোৱালিটি। ঠিক আছে, এইটো আমি ছাইডত ৰাখিলোঁ। ইয়াৰ পিছতে আহিলোঁ মোবাইলটো আছে, এইটো আমি ছাইডত ৰাখিম। তাৰপিছত আৰু বক্সৰ ভিতৰত কি কি আছে আমি চাওঁ। ইয়াৰ পিছতে আমি দেখা পাওঁ পাৱাৰ এডাপ্টাৰ। এইটো আপোনালোকে মোবাইলটো চাৰ্জ দিব পাৰিব, জানেই, মই তথাপিও কৈ দিছোঁ। আৰু এইটো 33 ৱাটৰ ফাষ্ট চাৰ্জাৰ হয়। এইটো আমি ছাইডত ৰাখোঁ। ইয়াৰ পিছতে আহিল USB Type-C ডাটা কেবল। সকলো মডেলতে আজিকালি Type-C মডেলে আহিছে, সেইকাৰণে আৰু ফোনবিলাকো ফাষ্ট চাৰ্জাৰ হৈছে, খুব সোনকালে চাৰ্জ হৈ যায়। ইয়াৰ পিছতে আহিল মোবাইলটো, এটা পলিথিনৰ এনেকৈ ৰেপিং কৰি পেলাই ৰাখিছে, এনেধৰণৰ দেখিবলৈ বন্ধুসকল। ৱাও, খুব ধুনীয়া এটা ডিজাইন। যিটো ডিজাইন মই আপোনালোকক দেখাব, হয়তো আপোনালোকে কেমেৰাত ইমানখিনি ডিটেইলছত অহা নাই চাগে হয়তো, কিন্তু মই মানে ৰিয়েল লাইফত যিটো দেখা পাইছোঁ, খুব ধুনীয়া এটা ডিজাইন। মই আপোনালোকক পুনৰ দেখাইছোঁ এবাৰ ডিজাইনটো। ফ্ৰণ্ট ছাইডটো এনেধৰণৰ দেখিবলৈ বন্ধুসকল। এতিয়া বন্ধুসকল, এনেধৰণৰ ডিজাইনত মই এইটোৱেই ফাৰ্ষ্ট ফোন দেখিছোঁ। লগতে অকণমান অলপ পৰিমাণে মানে গ্লিটাৰী ডিজাইন অলপ দিছে, যিটো জিকমিক বুলি কয় অসমীয়াত। সেইটো অলপ দেখা পোৱা গৈছে, কিন্তু খুব ভাল লাগিছে দেখি পেলাই। আৰু ইয়াতে যিটো কেমেৰা ডিজাইন দিছে, ইয়াতে আপোনালোকে নাভাবিব যে 5টা কেমেৰা আছে, কেমেৰা মাত্ৰ 2টা হয়। ঠিক আছে, মই ফোনটো অন কৰিলোঁ। অন কৰাৰ পিছতে আপোনালোকে ডিটেইলছটো মই ক'ম গোটেইখিনি। ফোনটো পাৱাৰ বটনটো টিপি দিছোঁ। পাৱাৰ বটন টিপাৰ লগে লগে খুব এটা ধুনীয়া ডিজাইনত আহে চাওক, MI লগ'টো আহে। আগতে ৰেডমি বুলি আহিছিল, আজিকালি মডেলবিলাকত এনেধৰণে অন হয়। ঠিক আছে বন্ধুসকল, মই
বেক কেমেৰাৰ পৰা ষ্টাৰ্টিং কৰোঁ। বেক কেমেৰা আপোনালোকে দেখা পাব ইয়াতে আপোনালোকে 50 মেগাপিক্সেল বেক কেমেৰা আৰু যিটো ছেকেণ্ডাৰী কেমেৰা হয় 8 মেগাপিক্সেল, বাকী এইটো ফ্লাছ হয় আৰু এইটো এনেই ইয়াৰ ডিজাইন ইয়াতে AI লিখি দিছে। কিন্তু ইয়াতে আপোনালোকে দুটা কেমেৰাহে আছে, ট্ৰিপল কেমেৰাও নহয়, দুটা কেমেৰাই আছে অনলি। আৰু বাকী ডিজাইনটো এনেকুৱা, এইটো মেটেল বডি নহয়, প্লাষ্টিক বডি হয়। আৰু ইয়াৰ ৰেঞ্জটো কম হয়, এইটো দামততো আপোনালোকে আশাই নকৰিব যে আপোনালোকে মেটেল বডি পাব। আইফোন লৈ লওক, মেটেল বডি পাই যাব। আৰু ইয়াতে লিখা আছে Redmi 5G, আৰু এইটো মডেল 5G মডেল হয়, মই আপোনালোকক কৈছোঁ অলৰেডি। গতিকে আমি ফ্ৰণ্ট ছাইডত যদি আহোঁ এনেধৰণৰ দেখা। আৰু ডিছপ্লে চাইজ আছে 6.6 ইঞ্চ ডিছপ্লে আৰু ফুল HD AMOLED ডিছপ্লে হয়, ফুল HD প্লাছ লগতে AMOLED ডিছপ্লে হয়। আৰু ইয়াৰে মোৰ ওচৰত যিটো মডেল আছে এই মডেলটোত আপোনাৰ 6GB and 128GBটো মই আপোনালোকক আনবক্সিং কৰি দেখাইছোঁ। আৰু ফ্ৰণ্ট কেমেৰা যদি কওঁ মই 16 MB ফ্ৰণ্ট কেমেৰা হয়, ইয়াৰ লগতে প্ৰচেছৰো জনাম মই। আৰু ইয়াতে বেটেৰী দিছে 5000 mAh বেটেৰী। বন্ধুসকল ইয়াতে প্ৰচেছৰ ইউজ কৰিছে MediaTek Dimensity 810 5G প্ৰচেছৰ ইউজ কৰিছে। মই বক্সটো আপোনালোকক আনি পেলাই দেখাই দিছোঁ। বেক চাইডে ইয়াতে লিখাই আছে চাওক আপোনালোকে MediaTek Dimensity 810 5G প্ৰচেছৰটো ইউজ কৰিছে। এইটো 5G মডেল হয়, আপোনালোকে 5G নেটৱৰ্ক ইন ফিউচাৰত যদি আহে আপোনালোকে 5G নেটৱৰ্কৰ সৈতে ইউজ কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, ফোনটো মই ছেটআপ কৰোঁ। ছেটআপ কৰাৰ লগতে আৰু কিছু ডিটেইলছ আপোনালোকক মই জনাব চেষ্টা কৰিম। বন্ধুসকল ইয়াৰ পিছতে আহিল এইটো ছাইডত চিমছ টুলছটো। ইয়াতে আপোনালোকে হাইব্ৰিড চিম স্লট হয়, আপোনালোকে একেলগতে এখন মেমৰি আৰু দুটা চিম ইউজ কৰিব নোৱাৰিব। যদি আপোনালোকে মেমৰি কাৰ্ড ইউজ কৰে দুখন চিম ইউজ কৰিব নোৱাৰিব, যদি দুখন চিম ইউজ কৰে মেমৰি কাৰ্ড ইউজ কৰিব নোৱাৰে। হালাকি এইটো 128GB ভেৰিয়েণ্ট হয়, গতিকে আপোনালোকে যদি 128GB ভেৰিয়েণ্ট কিনে মেমৰি কাৰ্ডটো সাধাৰণতে প্ৰয়োজন নহয়। ওপৰৰ ছাইডত যদি মই চাওঁ ইয়াতে এইটো ডুৱেল স্পিকাৰ, তলতো আছে ডুৱেল স্পিকাৰ ফোন হয়, এইটো এয়াৰ ব্লাষ্টাৰ, নইজ কেঞ্চেলেশ্যনো আছে ইয়াতে লগতে। আৰু ইয়াৰ পৰা যদি মই ছাইডৰ ৰাইট ছাইডে চাওঁ, ৰাইট ছাইডে ইয়াতে ভলিউম আপ এণ্ড ভলিউম মাইনাছ, লগতে পাৱাৰ বটন দিছে। ইয়াতে আপুনি ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰ হিচাপেও এইটো আপুনি ব্যৱহাৰ কৰিব পাৰিব। তললৈ যদি যাওঁ আমি, তলতো এইটো প্ৰাইমাৰী স্পীকাৰ হয়, USB Type-C পইণ্ট, প্ৰাইমাৰী মাইক, 3.5 হেডফোন জেক, এইখিনি ডিটেইলছ বিশেষ ইয়াতে একো নাই। আৰু ডিছপ্লেখন দেখিবলৈ ধৰণৰ মিডলত কেমেৰাটো আছে, আৰু কেমেৰা কৈছোঁ আপোনালোকক 16 MB কেমেৰা হয়। আপোনালোকে খুব ধুনীয়া ফটো কেপচাৰ কৰিব পাৰিব, চেল্ফি কেমেৰা। এইটো হাইব্ৰিড চিম স্লট চাই লওক, আপোনালোকে দেখাই দিছে ইয়াতে। ঠিক আছে বন্ধুসকল, বেছিটো দেৰি নকৰোঁ। আপোনালোকে হয়তো গম পায় মই খুব বেছিক ডিটেইলছৰ সৈতে ভিডিঅ'বিলাক বনাওঁ। আৰু সকলোৰে এটা অনুৰোধ থাকিল, যদি আপোনালোকে অসমীয়াত আনবক্সিং ভিডিঅ' এনেধৰণে চাব খোজে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কৰাৰ পিছতে আপোনালোকৰ হোম পেজটো দেখাম। আটাইতকৈ বেছি মোৰ ইয়াৰে ডিজাইনটো ভাল লাগিছে। মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ এইটো ডিজাইনত ফোনটো, কাৰণ ওপৰত দুটা কালাৰ, ওপৰত অলপ ব্লু টাইপ আহিছে, তলত গ্লিটাৰী এটা মানে চাইনিঙৰ ডিজাইন দিছে, জিকমিকনি এটা আহি আছে। বিশেষকৈ এইটো গাৰ্লছবিলাকৰ কাৰণে এটা একদম ধুনীয়া মডেল হ'ব, কিয়নো ইয়াতে ডিজাইনটো বেছি কৰিছে, ডিজাইনত বেছি কাম কৰিছে। আৰু কেমেৰাটো ভালেই, ফ্ৰণ্ট কেমেৰা 16 MB, বেক কেমেৰা 50 মেগাপিক্সেল, গতিকে আপোনালোকে খুব ধুনীয়া ফটো কেপচাৰ কৰিব পাৰিব। হোম পেজটো বন্ধুসকল এনেধৰণৰ মই দেখাই দিছোঁ আপোনালোকক, এইটো চাওক হোম পেজ, নাইচ। লগতে আৰু অকণমান ডিটেইলছ কৈ দিছোঁ, যদি আপোনালোকে এইটো ফোন মোৰ পৰা পাৰচেছ কৰিব বিচাৰে গতিকে ডেছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নাম্বাৰ থাকিব, আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব, ফ্ৰী হোম ডেলিভাৰী হ'ব, মোৰ লগত কণ্টেক্ট কৰিব পাৰিব। আৰু বাকী স্পীকাৰটো চেক কৰি নেদেখাওঁ, কিয়নো কপিৰাইট লাগে। মই নতুনকৈ বনাইছোঁ, কপিৰাইটৰ ডিটেইলছ ইমানকৈ নাজানো। ফ্ৰী ভিডিঅ' কিছুমান আছে, কিয়নো ইয়াতে গুগল প্লে' ষ্ট'ৰ ইনষ্টল কৰি ৰাখিব লাগে, তেতিয়াহে আপোনালোকৰ ইউটিউবটো অ'পেন কৰিব পৰা যায়। সেইও ডিটেইলছ বনাম, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কি ইয়াৰ যদি কেমেৰা ৰিভিউ চাব খোজে, কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, নিশ্চয় আপোনালোকক মই ভিডিঅ'টো আগবঢ়াই দিম। ঠিক আছে বন্ধুসকল, মই বেছি দেৰি নকৰোঁ, বেছিক ডিটেইলছৰ সৈতে যিহেতু মই ভিডিঅ'বিলাক আনবক্সিং কৰোঁ, গতিকে আজিলৈ ইমানতে শেষ কৰিছোঁ। পিছত পুনৰ এটা ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ ইমানতে শেষ কৰিছোঁ বন্ধুসকল, বাই বাই।